राज्य कोरोनार संक्रमण तृतीय स्तर पाले भयंकर हम परिस्थिति तार द्वितीय स्तर संक्रमण रोधर स्वास्थ्य विभाग चलाई गई है आप्राण चेष्टा संक्रमण द्वितीय पर्यात रखाबर समाज सहयोगित विचारे स्वास्थ्यमंत्री डॉ हिमंत विश्व शर्मा लगते 15 जून कठोर भावे क्वारेन्टीन मानि चलिले तृतीय पर्याय संक्रमण रोध हम न्यूज लैबर प्रेक्षापट अनुषान मत व्यक्त कर डॉ हिमंत विश्व शर्मा কোনোবাই হস্পিটালৰ পৰা উলাই গৈছে কোনোবাই বাছৰ পৰা জাপ মাৰি নামিছে কোনোবাই ট্ৰেইনৰ পৰা নামিছে আৰু মানুহৰ এই ধৰণৰ অন্তৰগমনক পুৰা ৰেকৰ্ড কৰাটো সম্ভৱ নহয় অসমৰ ভিতৰত হোমুৱা বহুত ৰাস্তা আছে গতিকে যদি কৰোনা তৃতীয় স্তৰত উপনীত হয় অৰ্থাৎ সমাজলৈকে ই যদি লৈ যায় তেতিয়াহলে তাৰ প্ৰত্যাহ্বানটো আজিৰ দিনতকৈও কঠিন হ'ব গতিকে মই আশা কৰিম যে ইয়াক যাতে আমি দ্বিতীয় পৰ্যায়ত সামৰিব পাৰোঁ লাগিলে 5000 কেছ হওক দ্বিতীয় পৰ্যায়তে যদি আমি সামৰিব পাৰোঁ ভাল সমাজে যদি সহযোগিতা কৰে যিকোনো নতুন অচিনাকি মুখ আহিলে বা চিনাকি মুখ আহিলে বহুদিন গাঁৱত নথকা বহুদিন ফ্লেটত নথকা বহুদিন কলনিত নথকা এজনো নতুন মানুহ আহিলে যদি সমাজে তেওঁৰ লগত কঠোৰ হয় তেওঁক কোৱাৰেণ্টাইন কৰাত আমাক সহায় কৰে খবৰ দিয়াত সহায় কৰে তেতিয়ালে মই ভাবোঁ তৃতীয় পৰ্যায়টো আমি ৰখাব পাৰিম 3 লাখ মানুহ বুলি ধৰি লওঁ তেতিয়ালে অসমত 1 লাখৰ পৰা 1.5 লাখ মানুহ ইতিমধ্যে অসমত সোমাই গ'ল 4 তাৰিখৰ পিছত ইতিমধ্যে সিমান মানুহ সোমাই গ'ল গতিকে ৰেল যিমানেই চলক প্লেন যিমানেই চলক ঘূৰি আহিবলগীয়া মানুহ নহ'লেতো আমি ভয় কৰিবলগীয়া কথা নাই মই ভাবোঁ যে বাই 10th অৰ মেক্স বাই 15th অসমলৈ উভতনি যাত্ৰাটো শেষ হ'ব সেই সময়ছোৱালৈকে আমি যদি কোৱাৰেণ্টাইনটো কঠোৰভাৱে ধৰি ৰাখিব পাৰোঁ অলপ চলপ মানুহে ফেচবুকো কৰিব টুইটাৰো কৰিব নানান ধৰণৰ সঁচা মিছা মোৰ অভিজ্ঞতা বুলি বহুত তেওঁলোকে ছ'চিয়েল মিডিয়াত বহুত কথা চলাব কিন্তু এই প্ৰভোকেশ্যনবিলাকৰ মাজতো হেঁচাৰ মাজতো আমি যদি কোৱাৰেণ্টাইন ছিষ্টেমটো যদি 15 তাৰিখলৈকে ধৰি ৰাখিব পাৰোঁ তেতিয়ালৈ মই ভাবোঁ যে তৃতীয় পৰ্যায়ৰ পৰা আমি বহুত পৰিমাণে হাত সাৰিব পাৰিম এফালে করোনা প্রতিরোধের বাবে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় চলোৱা প্রস্তুতিক এটা সময়ত সমালোচনা করা হয়েছিল করোনা মহামারীর বাবে চিকিৎসালয় সাজু করাটোক ধনের অপব্যবহার বলে আখ্যা দিছিল একাংশই নিউজ লাইভের প্রেক্ষাপট অনুষ্ঠানত আবেগিকভাবে এই কথা প্রকাশ করলে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সমালোচনায় নেতিবাচক পরিবেশ সৃষ্টি নকরা হলে প্রস্তুতি আরও দ্রুত হলহেতেন বলে প্রকাশ করেছে স্বাস্থ্যমন্ত্রীগুলো বিহু পর্যন্ত পূর্ণগতিতে চলি থাকা করোনা বিরোধী প্রস্তুতি সমালোচনার বাবেই গতি ধীর হয়ে পড়ল বলে অকপট স্বীকারোক্তি স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মূল ধারণা আছিল যে মে মাহত আমি 500 রোগীর সামরণি মারিম এতিয়া দেখা গৈছে যে মে মাহত আমার রোগীর সংখ্যা 31 তারিখলৈকে 1000 চুবগৈ গতিকে প্রস্তুতিত আমি যিমান প্রস্তুতি কৰিছিলো তাতকৈ আৰু অলপ বেছি প্রস্তুতি কৰিবলগীয়া প্রয়োজন আছে এক প্ৰকাৰ প্ৰথম অৱস্থাত প্ৰস্তুতিটো মই খুব ক্ষিপ্ৰ গতিতে কৰিছিলোঁ কিন্তু কিছুমান সমালোচনাৰ কাৰণে ময়ো অলপ স্থবিৰ হৈ গৈছিলোঁ কিয় সৰু সজাইত ইমান ডাঙৰ কোৱাৰেণ্টাইন কেম্প বনাব লাগে কিয় প্লেনত যাব লাগে যদি মই মবিলিটি নাপাওঁ লকডাউনৰ সময়ত যদি মই শিলচৰ যাব নোৱাৰোঁ তাত মই কেনেকৈ হস্পিটেল এখন ঠিক কৰিম তাততো মই গাড়ী দি যাব নোৱাৰোঁ ৰোগীক এৰিবৰ কাৰণে কিয় গোলাঘাটত গ'ল এতিয়া মই যদি গোলাঘাট নগ'লোহেঁতেন গোলাঘাটৰ 200 বেডেড MCH হস্পিটেলখন PWD ডিপাৰ্টমেণ্টক লগাই মোৰ চকুত দেখাৰ পিছত তাক আমি ততাতৈয়াকৈ শেষ কৰিলোঁ প্ৰস্তুতিৰ কাৰণে প্ৰথম অৱস্থাত মই অদ্ভুতভাৱে ঘূৰিছিলোঁ কিন্তু কিছু সমালোচনাই মোক আমনি কৰাৰ কাৰণে মই অলপ স্থবিৰ হৈ দিছিলোঁ সেই কাৰণে যেতিয়া ফটক কৰি ৰোগীৰ সংখ্যাটো বাঢ়িলে এদিন বা দুদিন মই অপ্ৰস্তুত হৈছিলোঁ কিন্তু বাই দেন আমাৰ বিষয়াসকলৰ সহযোগিতা আৰু টীম স্পিৰিট
ইমান ওপৰত আজি অসমত গুচি গ'ল যে আমি সামহাও আমাৰ যিটো অৰিজিনেল প্লেন আছিলে সেই প্লেনবিলাক আমি ধৰক আমি অৰিজিনেলি ভাবিছিলোঁ যে ক'ভিডৰ কাৰণে হস্পিটেল বনাম তেতিয়া আমাৰ মাজতে এছাম লোকে ক'লে যে 20টা কেছ আছে কিন্তু 5খন হস্পিটেল কিয় বনাব লাগে চৰকাৰৰ টকাৰ অপব্যয়হে হ'ব মাত্ৰ 20টা কেছ আছে কৰবাত নহয় কৰবাত ভৱিষ্যতটো আমি সেই সময়ত দেখা পোৱা নাছিলোঁ আৰু আমি কৰা প্ৰচেষ্টাবিলাকক চৰকাৰী ধনৰ অপব্যয় বুলিও কোৱাৰ এটা প্ৰচেষ্টা চলিছিলে কিন্তু সেই সময়ত যদি আমি সেই প্ৰচেষ্টাবিলাক কৰি গৈ থাকিলোহেঁতেন তেতিয়াহ'লে হয়তো আজি আমি আৰু অলপ কমফৰ্টেবল পজিশ্যনত থাকিলোহেঁতেন আমাৰ অসমত সমস্যাটো হ'ল যে ফৰৱাৰ্ড প্লেনিং যদি কোনোবাই কৰিব খোজে আগতীয়া পৰিকল্পনা কৰিব খোজে তাক পুঁজিৰ অপব্যয়ৰ লগত তাক লিংক কৰি পেলোৱা হয় আৰু মই মোৰ এই বয়সত মই একেবাৰে ব্যক্তিগতভাৱে সমালোচনা ল'বলৈ মই প্ৰস্তুত নহয় সেইকাৰণে মই ক'ৰবাত ক'ৰবাত নিজে অলপমান ব্ৰেকডাল মাৰি পেলাওঁ কাৰণ সময় এইটো বয়সত আৰু সেইবিলাকত সোমাব মোৰ ইচ্ছা নাই দূৰত থাকি ভাল লাগে বাট নেভাৰ ডি লেছ যিহেতু গোটেই চৰকাৰৰ বিষয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি মুখ্য সচিবৰ পৰা DGPৰ পৰা জিলা উপায়ুক্তসকল আৰু বিশেষকৈ স্বাস্থ্য আৰক্ষী এই গোটেই যিটো তন্ত্ৰ ইমান সুন্দৰ কৰি লগাৰ কাৰণে আমাৰ PW বিল্ডিং ডিভিজন মই ৰিজনেবলি কমফৰ্টেবল যে আমি অসুবিধা নোহোৱাকৈ আমি সময়খিনি পাৰ কৰিব পাৰিম তাৰমানে আপুনি কৈছে যে আজিৰ দিনটোত যদি আগৰ প্লেনৰ মতে গ'লহেঁতেন আৰু অলপ কমফৰ্টেবল হ'লহেঁতেন তেতিয়াহ'লে এটা মনত যিবিলাক আজি আমাৰ ইয়াত প্ৰশ্ন মানুহে কৰে আপুনি MMCখন হ'লে কি কৰিব আপুনি অমুকখন হ'লে কি কৰিব এই প্ৰশ্নবোৰ নাহা কৰি আমি থাৰ্ড ফেজটোৰ প্লেনিং কৰিব পাৰিলোহেঁতেন যে যদি কিবা কাৰণত সমাজত গুচি যায় তেতিয়াহ'লে আমি কি কৰিম ইফালে আজিৰ দিনটোৰ এই মুহূৰ্তৰ পৰিস্থিতিলৈ চাই অসমত সামাজিক দূৰত্ব বজাই ৰাখি স্কুল কলেজ খুলিব পৰা যাব লগতে সামাজিক দূৰত্বৰ নিয়ম কঠোৰভাৱে মানি শ্বপিং মলো অসমত খুলিব পাৰি নিউজ লেবৰ প্ৰেক্ষাপট অনুষ্ঠানত এই মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অৱশ্যে 1 জুনৰ পিছতো অসমত নাইট কাৰ্ফিউ কিছুদিনলৈ প্ৰয়োজন আছে বুলি মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে 65 বছৰৰ ওপৰৰ মানুহখিনিক আমাৰ অগ্ৰজসকলক তেওঁলোক যদি ঘৰত থাকে সাৱধানে থাকে আৰু 12 বছৰৰ তলৰ ল'ৰা ছোৱালী যদি স্কুল কলেজলৈকে নাহে মই ভাবোঁ যে বাকী ইণ্টাৰমিডিয়েট কথাখিনি লৈ আমি বহুত চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই ভাৰত চৰকাৰে পৰিকল্পনা কৰি ঘোষণাবোৰ কৰি থাকিব ৰাতিৰ কাৰ্ফিউটো কিছুদিন থকাটো ভাল আৰু স্কুল কলেজৰ অপেনিংটো গ্ৰেজুৱেল হ'লে ভাল যাতে বাই দিছ টাইম আমাৰ স্কুল কলেজত সামাজিক দূৰত্বৰ কথাটো এটা যাতে নিয়মত পৰিণত হয় যে আজি ক্লাছ 10 আৰু 12 খুলিলোঁ সকলোৱে বুজি পালোঁ তাৰপিছত আমি এদিন অফ দি এদিন ক্লাছ 8 আনিলোঁ এদিন অফ দি 9 আনিলোঁ যে সপ্তাহত এজন ষ্টুডেণ্টে 5 দিন ক্লাছ কৰাৰ পৰিৱৰ্তে 3 দিন কৰিব যেনেকৈ গাড়ীৰ ইভেণ্ট অড হয় গতিকে এটা আমি শিক্ষা বিভাগে পৰিকল্পনা এটা বনাই থৈ দিছোঁ যে কি ধৰণে সামাজিক দূৰত্বৰ কনচেপ্টটো ৰাখি আমি শিক্ষা ব্যৱস্থাৰ মাজলৈ ঘূৰি যাব পাৰোঁ আমাৰ পৰিকল্পনা প্ৰস্তুত আছে এতিয়া MHCয়ে কি ভাবিছে সেই গেছিং গেমছটোত আমি যোৱাৰ প্ৰয়োজন নাই তেওঁলোকে যদি কয় যে আপোনালোকে স্কুল কলেজ খুলিব পাৰে কেনেকৈ খুলিব লাগিব তাৰ পৰিকল্পনাটো আমি মোটামুটি তৈয়াৰ কৰি থৈছোঁ আৰু বাকী মল এইটো এটা মই ভাবোঁ ফৰ্মেলিটি কাৰণ দোকানবিলাকত মানুহ আহিছে মলতো যদি তেওঁলোকে সামাজিক দূৰত্ব মেইনটেইন কৰে খুলিব লাগে মলবিলাক কাৰণ বহুত ল'ৰা ছোৱালীয়ে দৰমহা পোৱা নাই
আপুনি ভাবে যে এক তারিখ মানৰ পৰা আৰু তেনেকুৱা কিছুমান চেক্টৰ্ছ মোৰ চিন্তাটো কোৱাৰেণ্টাইন কোৱাৰেণ্টাইন যদি ঠিক থাকে আনফালে কি খুলি দিয়ে তাক লৈ মই বৰ্ডাৰ নহয় মোৰ যদি কোনোবাই অপিনিয়ন খোজে তেতিয়া মোৰ অপিনিয়নটো হ'ল যে সমাজে যদি কোৱাৰেণ্টাইনটোত ছাপৰ্ট কৰে আমি যদি কোৱাৰেণ্টাইনটো ধৰি ৰাখিব পাৰোঁ অসমত আমি খুলিব পাৰোঁ